এই বনমানে মাইকল কি খবৰ আপোনাক খবৰ নিছে ভাল আজি হৈছে 27 তাৰিখ আৰু ইতিয়া বাজিছে ৰাতি 9টা আৰু মানে পটককে এটা প্লেনিং কৰিবলগীয়া হ'ল এফালে যাওঁ মানে মোৰ মমা আহি আছে হজৰ পৰা হজ কৰিবলৈ গৈছিলে মই দেখাইছিলোঁ আগৰ ভিডিঅ'ত আপোনালোকক তেওঁ হজলৈ গৈছিলে আৰু আজি আহি পাই গ'লহি গধূলি মানে আপোনাৰ আবেলি 3টা বজাত গুৱাহাটী পাই গ'লহি আৰু গুৱাহাটী পাই এতিয়া আহি আছে কিন্তু আমি ভাবিছিলোঁ লালুকমান এনেকৈ যাম কিন্তু নিশ্চয় ক'লে নহয় বোলা আমি বৰগাঙলৈকে যাওঁ সেইকাৰণে আমি আহি আছোঁ এয়া পালোহি আমি বান্দৰদোৱা হৈ গৈ আছোঁ আৰু মাহীহঁত মাহী গৈছে মাহী ল'ৰাটো গৈছে আকৌ মমাৰ ল'ৰা ছোৱালী সিহঁতি গৈছে আৰু আগবঢ়াই আনিবলৈ কাৰণে গুৱাহাটীৰ পৰা আৰু এতিয়া আমি সেই পাই গ'লোহি নাৰায়ণপুৰ এয়া চক আৰু এতিয়া গৈ আছোঁ মানে মাজে মাজে ইমানেই বেছি বৰষুণ দিছে ঘৰৰ পৰা ওলোৱা টাইমত বৰষুণ নাছিলে কিন্তু মানে বহুত বৰষুণ মাজে মাজে আৰু এতিয়া বৰষুণটো নাই বাৰু এয়া গৈ আছোঁ আমি 9টা বজাত মানে ডিচিশ্যন লৈছোঁ আৰু মানে 8:30 বজাত যে আমি যাওঁ ভাত পানী একো মানে কৰা নাই আৰু ধুনকো খোৱা নহ'লে আৰু এয়া ধুনধুন আমাৰ চখ ধুনধুন ফটো মৰা কৈছে এয়াই আৰু গৈ আছোঁ এয়া চাওকচোন ইমানেই বেছি বৰষুণ মানে ৰাস্তা দেখাই নাপায় মানে কিছুমান জেগাত মই মানে ভিডিঅ' কৰিবলৈ ভয় লাগি গৈছে মানে আপোনালোকক যে মই দেখাম ভিডিঅ' কৰি ইমানেই বৰষুণ দিছে লাহে লাহে মানে বহুত শ্ল' কৰি গৈ যৈ থকা হৈছে কিন্তু আপোনাৰ ভিডিঅ'টোহে মই স্পীড কৰি দিছোঁ কিন্তু ইমান বৰষুণত মানে আপোনাৰ ছাইডৰখিনি দেখা নাপায় আমি আহি পাই গ'লোহি এয়া চাওক বৰগাং আৰু মই মানে আহিয়ে ফাৰ্ষ্টে খোৱা আৰু মানে আইচক্ৰীম আৰু আমাৰ মমাহঁতি খাই ল'লে মাহঁতি চবেই খাই ল'লে আৰু মমাহঁতি ৰুটি চুটি খাই ল'লে আৰু মই খাই ল'লোঁ মোৰ মানে ফেভৰেট বস্তু আইচক্ৰীম কৰ্ণ আৰু আমাৰ মা আৰু বেটা মিষ্টাৰ মাহী মহঁতি চবেই খাই মেলি আজৰি হ'ল আৰু কিন্তু মই খোৱা নাই মই খামগৈ আৰু মামী বনাই থৈ দিছে ভাত তেওঁলোকে চবেই খাবগৈ কিন্তু অকণ অকণ খাই ল'লোঁ আৰু কিবাকিবি মিঠাই চিঠাই এয়া আহি আছোঁ দেখিছেনে আমি ঘূৰি আহোঁতে এয়া এতিয়া ৰাস্তাত অকণো বৰষুণ নাই অকণমান কিন বৰষুণ দি আছে আৰু এয়া আগত মাহীহঁতৰ গাড়ীখন গৈ আছে মাহী লগতে গাড়ীখন চলাইছে আৰু এয়া চক দেখাই দিছে আপোনালোকক অকণমানকৈ আৰু এতিয়া বৰষুণ নাই বহুত বেছি ভাল লাগিছে এতিয়া ঘূৰি আহি মানে এতিয়া পাইছে 12:30 আমি আহি আছোঁ আৰু এটা আমাৰ ভুল হৈ গ'ল এইটো এটা জানেনে আমি গুচি আহিলোঁ ইটানগৰৰ ৰাস্তাত এয়া ইটানগৰ ৰাস্তা গৈছে এইটো আমাৰ ভুল আগৰ পৰাই হয় মানে ৰাতি এয়া আমাৰ সেই ল'ৰাটো ঘূৰি আহিছে আমি পাছে পাছে ঘূৰি আহি যাওঁ আৰু এইটো ভুল আমাৰ লগত বহুতবাৰ হৈছে কাৰণ মানে ৰাস্তাটো এইফালৰ পৰা আহি থাকিলে গুৱাহাটী ছাইডৰ পৰা আহি থাকিলে লখিমপুৰলৈ কিন্তু ৰাস্তাটো ধৰিব নোৱাৰি আমি ইটানগৰ ছাইডে মানে গুচি যাওঁ আৰু ৰাস্তাটো ভুলতে এইটো ভুল প্ৰায় হয় আমাৰ লগত এতিয়া 3-4 বাৰমান হ'ল এতিয়ালৈকে মানে এইটো ভুল একো নাই হৈ যায় এয়া আৰু আমি আহি আছোঁ এয়া মাহীহঁতৰ গাড়ীখন আগত তেওঁলোকৰ পাছতে আমি আহি আছোঁ আৰু বহুত বেছি ভাল লাগিছে মমা আহি পাই গ'লহি আৰু আমি লগ চগ কৰিলোঁ মেলিলোঁ ভাল লাগিছে আৰু আপোনালোকৰ দুৱাত ভালে ভালে আহি পালেহি সেয়ে আৰু আমি ইমান দূৰ আগবাঢ়ি মানে গুৱাহাটী যাব নোৱাৰিলোঁ এটা প্ৰব্লেমৰ কাৰণে আৰু এফালে চাওঁ আৰু এয়া কিন বৰষুণ আৰম্ভ হৈ গৈছে দেখিছেনে তথাপিও আগৰ মানে যোৱা ৰাস্তাটো যেনেকৈ বৰষুণ আছিলে তেনেকুৱা বৰষুণ নাই কিন্তু বহুত বেছি ভয় লাগিছিলে মোৰ মানে আজিয়ে বৰষুণ দিব পালেনে এনেকুৱা লাগিছিলে আৰু গান বাজি থকাৰ কাৰণে মই মিউট কৰি দিছোঁ আৰু আমাৰ ধুনধুনে মানে বহুত ফূৰ্তি দেখিছেনে ৰাতি এতিয়া বাজিবলৈ হ'ল 1টা মানে 1টা বাজি গ'লেই আৰু 1টামান বাজিবলৈ হৈছে আৰু ধুনধুনৰ একদম নাচন দেখিছেনে চকুত অকণ টোপনি নাই মানে টোপনি চিন নাই একদম পূৰা ফূৰ্তি অকল ফুপু যাব পালে আৰু তাক কি লাগে আৰু দিছে নাই আমাৰ ধুনধুনে হাঁহি দিছেনে পূৰা ফূৰ্তি কৰি আহি আছে আৰু কিন্তু যাওঁতে আপোনাৰ অকণমান মানে আপুনি গান অকণো নবজালোঁ আমি মানে এনেকৈ গৈছোঁ
ভয়তে আমার বেটা অকন অকন টোপনি আহিছে আৰু বেটাই ৰুটি খাই ল'লে তাতে তাৰ হৈ গ'ল আৰু আমাৰ ধুনীয়াকে খালি খোৱাবলৈ থাকিলে ঘৰৰ পৰা খোৱা নাই খোৱা নহ'লে আৰু ইয়াতোতো ই খাব নোৱাৰে সেইকাৰণে এতিয়া গৈ মামীয়েতো বনাই থৈ দিছে আমি তাত গৈয়ে খামগৈ আৰু এয়া চাওক ধুনুনৰ উৎপাত ৰাতি এটা বজাতো মানে সি পুৰা চাৰ্জ আছে বৰ্তমান কিবাকিবি কৈ আছে সি সেয়াই আৰু চাই যাব আপোনালোকে ভিডিঅ'টো শেষলৈকে আৰু আপোনালোকক মই দেখাই থাকিম সকলোৱে এতিয়া আহি আছে মোৰ আবা মা ভাইটি গাড়ীলৈ আকৌ ডাঙৰ মমা মামী মামীৰ ছোৱালী দুজনী মামী ল'ৰাটো থৈ আহিছে মাহী মামীৰ লগতে সৰু মামীৰ লগতে এনেকৈ ঘৰতে থৈ আহিছে নানীহঁতৰ ঘৰতে আৰু তেওঁলোকে আহি আছে আমি যেনিবা আগতীয়াকৈ গুচি আহিলোঁ বৰগাঙলৈকে আমাৰ বহুত আশা আছিলে যে আমি গুৱাহাটীলৈকে যাম আনিম তেওঁলোকক কিন্তু এইটো আশাটো নহ'লে সেইকাৰণে গুচি আহিলোঁ আৰু বৰগাং আৰু এয়া দেখিছেনে আমাৰ মমাহঁতি আহি পাই গ'লে মাহঁতি আহি পাই গ'লহি সেয়া তেওঁলোককো লগ কৰি ল'লে আৰু ইয়াতে ৰখি অকণমান টাইমৰ কাৰণে আৰু এনেই সিহঁতি বিহপুৰীয়ালৈকে আহিলে এয়া বিহপুৰীয়ালৈকে সিহঁতি আহি গ'ল আৰু ৰখি সিহঁতি আহোঁতেও বৰষুণ পাইছিলে বুলি কৈছে ৰখি ৰখি আহিলে আৰু এতিয়া আমি তিনিখন গাড়ী তিনিখন নহয় চাৰিখন মাহীহঁতৰ গাড়ীখন আমাৰ গাড়ীখন ডাঙৰ মামাৰ গাড়ীখন আৰু মোৰ আবাহঁতৰ গাড়ীখন গোটেইকেইখন গাড়ী আৰু আহিছোঁ আগবঢ়াবলৈ এয়া মামাহঁতৰ ঘৰত গাড়ীখন সোমোৱালে এইফালে মিষ্টাৰ বহি আছে আৰু পাৰ্কিং কৰিছে এইফালে আমাৰ গাবা গাড়ী মাহঁতৰ আৰু ব'লক সিহঁতৰ গাড়ী আহি পাই গ'লে মছজিদত অকণমান দেৰি ৰখাব লাগে যে মছজিদত সোমাব লাগে মামা মছজিদত সোমাইছিলে সেইকাৰণে সেয়া গাড়ীখন আহিছে মছজিদটোৰ ওচৰতে হয় আপোনালোকে জানেই যোনে ওচৰৰ চাই আছে তেওঁলোকে এইটো গম পাইছেই মই অকণ অকণ আপোনালোকক দেখাই দিছোঁ কি কেনেকুৱা ভাল লাগিলে এয়া মামা নামি আহিছে বৰষুণ অকণ অকণ কিনকিনাই আছে আৰু এয়া মোৰ মামাৰ ল'ৰা ডাঙৰ মামাৰ ল'ৰা তাক লৈ গৈছে লগত সেয়াই আৰু ভাল লাগিলে সকলোৱে আহি পাইছে আৰু একেলগতে মা গৈ আছে অকণমান সোমাই যাওঁ আৰু দেখিছেনে দুটা দুই ৰাতি বাজিছে এতিয়া দুটা দুই আপোনালোকক দেখাই দিছোঁ টাইমটো পূৰা কটা দুটা দুই দুটা বজাত আমি আহি গৈ পাই গ'লোহি সেয়াই আৰু গোটেই ৰাতি জাৰ্ণি একো নাই ভাল লাগিলে আৰু খালি বেটাহঁতৰ কাৰণে অকণমান হেৰি আৰু খুৱাই মেলি নিলে একো নাই নোখোৱা নেমেলাকৈ গ'ল যে ইমান ল'ৰালৈকে আমি ছাৰ আহি পাইছে ডিউটিৰ পৰা আহিয়ে কৈছে যে ব'লা ব'লা যাওঁ মামাহঁতক লৈ আহোঁগৈ এনেকুৱা আৰু আমি গুচি গ'লোঁ সেয়াই ভালেই লাগিলে এয়া আমাৰ নানীহঁতে বহি আছে আৰু নানী নেনা পুৰা বহি আছে মোৰ ভাইটি এয়া মাহী এয়া আমাৰ নানী নেনা চব পিতেক আহিব আৰু একদম পুৰা খুচিত ক'ব নোৱাৰা হৈ আছে মোৰ মা এয়া মোৰ ডাঙৰ মমা ভাল লাগে ন ইমান দিনৰ মূৰত আহিছে নানী নানী আৰু মমা অকণমান কণাকণি কৰিলে আৰু মই ভিডিঅ'টো তুলিব নহ'লে একো নাই এয়া মোৰ আব্বা বহি আছে ডাঙৰ মামা সি ভাইটি আৰু এইফালে বস্তু পানী আছে আৰু বোলে মিষ্টাৰ গাড়ীৰ পৰা বস্তু নমাই আছে মামা ল'ৰা ইজ একদম লাষ্ট কৰি মামা ছোৱালী আমাৰ ধুনধুন এয়া মোৰ মা চব পৰিয়ালটো আছোঁ আৰু কেইটা বাজিলে বাৰু নাযাবা এইফালে নাযাবা আহা চুলি ফালে পেলাই আছে এইটো চাওক আৰু ধুনধুনে এটা বল বন্দুক পাই গ'ল এইটো ধুনধুন ক'ৰপৰা পালা বন্দুকটো কোনে দিলে নেনাই দিলে এইয়া চাওক চাওক বন্দুক মাৰি নিজে পৰি গ'ল মানে এই এইটো আমাৰ ধুনধুনটো আৰম্ভ পৰা এইটো বন্দুক আনিলে ধুনধুনৰ কাৰণে বন্দুক বিচাৰিলেগৈ বন্দুক পাই গ'লে আৰু বন্দুক ভাঙিলে দুটামান আৰু এইটো যেনিবা আছে আৰু আজিয়ে ডাল দিছে নকৰিবা আকৌ বেয়া হৈ যাব আৰু কি আনে আৰু কি দিছিলে তোমাক চাহ আনাচোন নেনা আৰু কি আনিছিলে তোমালৈ কি আনিছিলে বল বল আনিছিলে চাওঁ উঠা আকৌ বলটো দেখুওৱা উঠা সেই তাত আছে সি ওপৰত আছে বল উঠা উঠা অঁ উঠা তাত আছে সি তাত আছে বল
উঠা এই তো বল বাহ আমার ধুনু না বল বন্ধু কি বস্তু পালে হয় নহয় না এই তো সব বল লাইটিং লাইটিং বল চা বল বন্দুকটো বন্দুকটো মাই দে বেট বল লাগিলে নহয় এটা টুপি হাতৰ মানে ধুনীয়া গোন্ধটো এটা টুপি হাতৰ এখন ৱাল হেংগিং এইটো তাৰপৰা যাই নামাজ হয় আৰু সৰু আৰু মাহঁতৰ যাওঁতেও আনিছিলে এনেকুৱা এখন এইটো বেটা এইটো ধুনধুনৰ ধুনধুনাটো চাব দেই দেখাই দিছোঁ ধুনধুনাটো মানে ধুনধুনা জুব্বা কুৰ্তি পিচ আৰু এইটো হৈছে হিজাব মাৰ এনেকুৱা হিজাব এখন মাৰ এইটো মিষ্টাৰ এইটো মোৰ এইটো ধুনধুনৰ এইটো বেথা আৰু এইটো ধুনধুনৰ ইমান দূৰৰ পৰা আনিছে মৰমত এইবোৰ চব বস্তুৱে ভাল লাগে ইমান ধুনীয়াটো আৰু গোন্ধটো যে বহুত বেছি ধুনীয়া হয় একদম বহুত ভাল লাগে আবাহাতি বহুত আঁতৰ আনিছিলোঁ তেতিয়া মই ভিডিঅ' কৰা নাছিলোঁ আপোনালোকক দেখুৱাও নাছিলোঁ এতিয়া দেখাই দিছোঁ আৰু মমা আনিছে ইমান ধুনধুনা একদম পূৰা ফূৰ্তি আৰু ধুনধুনাৰ ভালপোৱা বস্তুটো আহি গৈছে নে ধুনধুন বাহ বাহ আমাৰ ধুনীয়া ফুটি চাক ধুনু বজাই দিয়া আকৌ বজাই দিয়া আকৌ বাহ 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 নেনা ইমান দূৰৰ পৰা আনিছে ধুনু নলা হয় নহয় ক'ব নোৱাৰে ধুনীয়া বল বেটা হওক জুব্বাটো ভালকৈ দেখাই দিছোঁ চাব দেই মানে বেটাটো দেখুৱা নহ'লে যে সেইকাৰণে বেটাই কৈ আছে যে মোৰটো নেদেখালা ভালকৈ এইটো চাওক কাপোৰটো ইমানেই কোমল হয় চা ধুনু দিয়া এইটো ধুনুনাটো দেখালোঁ আপোনালোকক আৰু এইটো কাপোৰটো মানে কেন ক'ম আপোনালোকে দেখিয়ে গম পাইছে কিমান কোমল দেখিছেনে এইটো চাওক ইমান কোমল হয় 30 নম্বৰ চাইজ ফেশ্বন এইটো মানে আপোনাৰ একদম বহুত ধুনীয়া হৈছে কালাৰ আছিলে কাপোৰে এইটো এটা ভাগৰ জোপাটো দেখাই দিছোঁ মই এইটো আপোনালোকক সজাব অনা বস্তু দেখালে সময় মৰমত বহুত ধুনীয়া ধুনীয়া সকলো কাৰণে বস্তু দেখিছে যিয়ে নহওক লাগে চবৰে ভাল লাগে কিবা এটা অকণমান হ'লেও আনিলে চিনটো আৰু ভাল লাগিছে বেটা ধুনধুন একদম ক'ব নোৱাৰা হৈ গৈছে তাক খেলা বস্তু পাই মানে ইমান বেছি ভাল পাইছে আৰু ইমান বাহিৰৰ পৰা অনা বস্তু যিয়ে নহওক লাগে বহুত বেছি ভাল লাগে আৰু সেয়াই আৰু সকলোৰে কাৰণে আনিছে মাহীহঁতৰ কাৰণে আনিছে মাহী মমা ছোৱালীজনী সকলোৰে কাৰণে আনিছে আৰু পৰিয়ালৰ যিমান আছে আৰু আপোনাৰ সবলীয়া মানুহ থাকে গাঁৱৰ মানুহ থাকে সকলোকে দিব লাগে সকলোৰে কাৰণে আনিছে তেনেকৈ সৰু সৰু এটা চিন আৰু ভাল লাগে মৰমত সেয়াই আৰু আল্লাহ কৰাত আপোনালোকৰ দোৱাত আহিলে ভালে ভালে ঘৰ পালেহি সেয়াই আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপায় মই সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ